জিএনএমৰ নতুন লিষ্ট প্ৰকাশ কৰিছে, দুখন লিষ্ট প্ৰকাশ কৰিছে, এখন হ'ল ৱেইটিং লিষ্ট আৰু এখন হ'ল মেৰিট লিষ্ট। দুখন লিষ্ট প্ৰত্যেক কেণ্ডিডেটক দিয়া হ'ব। সময় নষ্ট নকৰোঁ, ডাইৰেক্ট মই ডাউনলোড প্ৰচেছ জনাম, তাৰপিছত মই ইম্পৰ্টেণ্ট পইণ্ট জনাম। তাৰ আগতে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট জনাই দিব বিচাৰিছোঁ। এইবাৰ মানে বহুতে এডমিশ্যন পোৱা নাই বা ছিলেকশ্যন হোৱা নাই মানে জিএনএম নাৰ্ছিং কোৰ্চত, সেইসকল কেণ্ডিডেট এতিয়াৰ পৰা মানে প্ৰিপেৰেশ্যন কৰক, আগতে এণ্ট্ৰেঞ্চ পৰীক্ষা হোৱাৰ মানে চান্স আছে। সেইকাৰণে জনাই দিছোঁ, এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকক। এতিয়া মই ইম্পৰ্টেণ্ট পইণ্ট জনাম যে যিখন লিষ্ট আছে সেই লিষ্ট কেনেকৈ ডাউনলোড কৰি চাব পাৰিব, তাৰপিছত বাকী যিবিলাক ইম্পৰ্টেণ্ট পইণ্ট আছে জনাই দিয়া হ'ব। লিষ্ট ডাউনলোড কৰিবলৈ কাম কৰিব ফ্ৰী ডেছক্ৰিপশ্যন বক্সত লিংক পাব, লিংকত ক্লিক কৰিলে এনেধৰণৰ ইণ্টাৰফেচ আহিব, তাৰপিছত এই পেজৰ তলত যাব লাগিব। এই পেজৰ তলত ইয়াতে লিংক আছে, এই নিউ লিষ্ট বুলি লিখা আছে, ইয়াতে নিউ লিষ্ট আৰু নিউ ৱেইটিং লিষ্ট, আৰু ইয়াতে ক্লিক হেয়াৰ অপশ্যন আছে, ক্লিক হেয়াৰ অপশ্যনত ক্লিক কৰিলে ডাউনলোড কৰিব পাৰিব। ইয়াতে ইম্পৰ্টেণ্ট পইণ্টটো উল্লেখ কৰিছে যে যিখন লিষ্ট প্ৰকাশ কৰিছে সেইটো হ'ল থ্ৰী ট্ৰাইবছ কমিউনিটি, অৰ্থাৎ চাহ জনগোষ্ঠীৰ যিবিলাক ছাত্ৰী আছিল অৰ্থাৎ ছোৱালী আছিল, সেইসকল কেণ্ডিডেটৰ মানে ৱেইটিং লিষ্ট আৰু ছিলেকশ্যন কেণ্ডিডেটৰ লিষ্ট প্ৰকাশ কৰিছে। এতিয়া মানে ডাউনলোড কৰিব পাৰিব। আগতে মানে এখন লিষ্ট প্ৰকাশ কৰিছিল, তাৰপিছত মানে পুনৰ এখন নতুন লিষ্ট প্ৰকাশ কৰিছে, পুনৰ দুখন লিষ্ট প্ৰকাশ কৰিছে। সেই দুখন লিষ্ট মানে হ'ল, এখন হ'ল মেৰিট আৰু এটা হ'ল ৱেইটিং লিষ্ট, মানে ছিলেকশ্যন কেণ্ডিডেটৰ লিষ্ট আৰু এটা হ'ল ৱেইটিং লিষ্ট। ৱেইটিং লিষ্টৰ কেণ্ডিডেট মানে পিছত এডমিশ্যন পাব, যিবিলাক কেণ্ডিডেট ছিলেকশ্যন হৈছে হোৱাৰ পিছত যদি এডমিশ্যন পায়, মানে তাৰপিছত এডমিশ্যন যেতিয়া সম্পূৰ্ণ হ'ব, হোৱাৰ পিছত যদি কোনোবাই কেণ্ডিডেট এডমিশ্যন নলয় বা কোনোবাই কেণ্ডিডেট এডমিশ্যন লৈ এৰি দিয়ে, তাৰপিছত যদি ছিট থাকে তেতিয়াহ'লে ৱেইটিং লিষ্টৰ পৰা মানে এডমিশ্যন ল'ব পাৰিব কেণ্ডিডেট। এতিয়া কাম কৰক, এই ফ্ৰী ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, লিংকত ক্লিক কৰি ডাউনলোড কৰি এবাৰ চেক কৰক।